নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম ঘৰ মোচা সময়ত কি বস্তু ব্যৱহাৰ কৰিলে মা লক্ষ্মী সেইখন ঘৰলৈ অহাৰ পথ সুগম হয় আৰু এই সময়ত ভুলতো ঘৰ মুচিব নালাগে। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, মা লক্ষ্মীয়ে এনে ঘৰ পচন্দ কৰে য'ত ঘৰ মোচাৰ সময়ত কিছুমান বিষয়ৰ ওপৰত ধ্যান ৰখা হয়। গতিকে আজি কথা পাতিম ঘৰ মোচা সময়ত কোনবোৰ বিষয়ৰ ওপৰত ধ্যান দিয়া উচিত আৰু আমি এনে কি কৰিম যাৰ দ্বাৰা ঘৰলৈ ধন আগমনৰ পথ সুগম হৈ থাকে। এনে বহু লোক আছে যি ঘৰ মোচা সময়ত জানিয়েই হওক বা অজানিয়ে হওক এনে কিছুমান ভুল কৰি পেলায় যাৰ দ্বাৰা ঘৰলৈ দৰিদ্ৰতাক নিজেই আমন্ত্ৰণ জনোৱা হয়, যাৰ ফলত হাতলৈ অহা ধনো ঘূৰি যায়। গতিকে জানো আহক ঘৰ মোচাৰ সময়ত কি বিষয়ৰ ওপৰত ধ্যান দিয়া উচিত। ইয়াৰ ভিতৰতে এক নম্বৰতে হ'ল বাস্তুৰ অনুসাৰে যদিহে ঘৰ মোচা হয় তেন্তে দুপৰীয়া 12 বজাৰ পাছত ঘৰ মোচা একদমেই উচিত নহয়। এই সময়ছোৱাক ঘৰ দুৱাৰ চাফ চিকুণ কৰাৰ বাবে সঠিক সময় হিচাপে ধৰা নহয়। যদিহে আপুনি অৰ্থনৈতিক ক্ষেত্ৰত উন্নতি হোৱাটো বিচাৰে আৰু মা লক্ষ্মী যদি আপোনাৰ ঘৰত বাস হোৱাটো বিচাৰে তেন্তে ৰাতিপুৱাৰ ভাগতে এই ঘৰ মোচা কামটি কৰক। ইয়াৰ দ্বাৰা শুভ ফল লাভ হ'ব, লগতে ধন আগমনৰ পথো সুগম হৈ থাকিব, কাৰণ এই ৰাতিপুৱা ধনৰ দেৱী লক্ষ্মী আগমনৰ সময়। গতিকে ৰাতিপুৱাৰ ভাগতে এই ঘৰ মোচা উচিত। দুই নম্বৰতে হৈছে নিম গছৰ পাত। যদিহে ঘৰ মুচিব বিচাৰে তেন্তে এই কাম অৱশ্যেই কৰক। কেইটামান নিমৰ পাত লৈ আনি এটা পাত্ৰত অলপ পানী লৈ গৰম কৰি তাৰ পাছত সেই পাতকেইটা পেলাই দিয়ক। তাৰ পৰা এগিলাচ পানী আনি ঘৰ মুচিবলৈ ব্যৱহাৰ কৰা পানীত মিলাই লওক। তাৰ পাছত ঘৰ মুচক। যদিহে এই কামটি সপ্তাহত এবাৰ হ'লেও কৰিব পাৰে তেন্তে সেইখন ঘৰত মা লক্ষ্মীৰ বাস নিশ্চিতভাৱেই হ'ব আৰু সেইখন ঘৰৰ পৰা বিভিন্ন ৰোগ ব্যাধি আদিও দূৰ হৈ পৰিব, কাৰণ এই নিম পাতত 1000 গুণ শক্তি পোৱা গৈছে যিয়ে বিভিন্ন বীজাণুক নাশ কৰিব পাৰে, ফলত ঘৰলৈ নকাৰাত্মক শক্তিৰ প্ৰৱেশ ঘটিব নোৱাৰে। ইয়াৰ বাহিৰেও ঘৰ মোচা পানীত অলপ নিমখ মিলাই সেই পানীৰে ঘৰ মুচিলে ঘৰৰ পৰা নিগেটিভ এনাৰ্জি দূৰ হয়। 3 নম্বৰতে বাস্তুশাস্ত্ৰৰ অনুসাৰে সপ্তাহৰ এই দিন অৰ্থাৎ গুৰুবাৰে ঘৰ মোচাৰ পৰা বিৰত থকা ভাল। বাস্তুৰ অনুসাৰে ঘৰৰ উত্তৰ পূব দিশ অৰ্থাৎ ঈশান কোণৰ কাৰক হ'ল গুৰুগ্ৰহ। সপ্তাহৰ এই দিনটিত ঘৰৰ এই দিশ মুচিলে গুৰুগ্ৰহ অশুভ হয় বুলি কোৱা হয়, যাৰ ফলত সেই ব্যক্তিৰ ভাগ্যৰ ক্ষেত্ৰত অশুভ ফল মিলে।